বন্ধু বান্ধৱীসকল, ভাল পোৱাটো বহুত বেলেগ বস্তু, আপোনালোকে লক্ষ্য কৰিব। কিন্তু পৰকীয়া প্ৰেম কৰাটো বেলেগ বস্তু। ৰহি মই নাখাওঁ, মানুহ খায় নিজৰ বুলি খেলৰ কথা আমি যিহেতু শুনো মানুহ, আমাৰ ৰহিৰ নহ'লে নহয় বাকলি চব লেটেকু লাগি আছে একদম। প্ৰথমতে সকলোকে নমস্কাৰ জনাইছোঁ, লগতে অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। বন্ধু বান্ধৱীসকল, এইখন হৈছে মেৰাপানী টাউন, মানে গোলাঘাটৰ পৰাও আহিব পাৰি, জামুগুৰি হৈও যাব পাৰি। সেয়া মেৰাপানী টাউনত আছোঁ এতিয়া। মেৰাপানী টাউনত থকা অৰ্থটো এইটোৱেই হ'ল, বিকাশৰ ঘৰ ক'ত, মানে মৰমৰ জানমণিক বিয়া পাতিম বুলি কোৱা ইউটিউবাৰজনৰ ঘৰ ক'ত। সেয়েহে আপোনালোকক লৈ গৈ আছোঁ, আপোনালোকে চাই থাকক। মেৰাপানী টাউনৰ পৰা গৈ আছোঁ। এয়া দেখিছেনে, মেৰাপানী টাউনৰ পৰা বহুত দূৰ নহয় বিকাশৰ ঘৰলৈ, মানে জানমণিক যে বিয়া পাতিম গৈ আছে সেই ইউটিউবাৰজনৰ ঘৰলৈ বহুত দূৰ নহয়। সেয়েহে আপোনালোকক লৈ আহি আছোঁ, এইফালে আপোনালোকে মন কৰকচোন। বন্ধু বান্ধৱীসকল, এইখন বোলে চিলচিলি নদী, এইফালে মন কৰক, পাহাৰখন নিচেই কাষতে। কেমেৰাই মোৰ ধৰিব পৰা নাই, হ'লেও অকণমান জুম কৰি দেখুৱাইছোঁ, এইখন পাহাৰখন নিচেই কাষতে আছে, মানে মেৰাপানী আৰু এইডোখৰ তৰাণী বুলি কয়, চিলচিলি নৈ পাইছোঁহি আৰু দেই। চিলচিলি নদীখন পাৰ হৈ মাত্ৰ 1 কিলোমিটাৰ আহিব লাগে। 1 কিলোমিটাৰ আহি বাওঁ ছাইডে সোমাই গ'লে পাই যাব এতিয়া বিকাশৰ ঘৰ। সৌৱা বিকাশে ৰৈ আছে। এয়া হৈছে বিকাশৰ ঘৰ, সিফালে এটা পকা ঘৰ দেখুৱালৈ আৰু বনাই আছোঁ। এয়া চাওক, সুন্দৰ এখন বাৰী। বন্ধু বান্ধৱীসকল, এইডোখৰ হৈছে পিকনিক স্থলী, চাওকচোন ইমান সুন্দৰ। এয়া লগতে এখন পাহাৰ লাগি আছে, এতিয়া আমি পাহাৰৰ ওপৰলৈ উঠি উঠি গৈ থাকিম। বহুত ইউটিউবাৰ আছে ইয়াত, সেয়া চবকে চিনি পাইছে, ৰিম্পী, বিকাশ, এয়া আমাৰ হৈছে দীপজ্যোতি ৰক। আহক তেনেহ'লে আমি পাহাৰলৈ উঠি উঠি গৈ থাকোঁ। আচলতে পাহাৰলৈ উঠি উঠি আমি কিয় গৈ আছোঁ জানেনে? বিকাশৰ ঘৰলৈ আলহী আহিলে পাহাৰটো নিচেই কাষতে আছে, সেয়েহে পাহাৰলৈ উঠাই লৈ যায় আৰু মুকলিমূৰীয়াকৈ তাত কথা পাতে। আমিও ঠিক একেদৰে মুকলিমূৰীয়াকৈ কালি তাত কথা পাতিছিলোঁ, আপোনালোকক দেখুৱাইছিলোঁ। কিন্তু বিকাশৰ ঘৰটো আচলতে কোনখিনিতনো আছে সেইটো জানিবৰ বাবে বহুতে মোক কমেণ্ট কৰিছিলে। কমেণ্টৰ উত্তৰ দিবৰ বাবে আজি এই ভিডিঅ'টো আপোনালোকলৈ আগবঢ়াইছোঁ। মেৰাপানী টাউনৰ পৰা মাত্ৰ 2 কিলোমিটাৰ গ'লেই আপোনাৰ বিকাশৰ ঘৰ পায়, মানে প্ৰথমতে চিলচিলি নদীখন পায়, সেয়া আপোনালোকক দেখুৱালোঁ। চিলচিলি নদীখনৰ পৰা 1 কিলোমিটাৰ গ'লেই বাওঁহাতে এটা ৰাস্তা সোমাই যাব, আপোনালোকক দেখুৱালোঁ। পাহাৰতে ঘৰ নহয় বোলে, ধুনীয়া ধুনীয়া ঘৰ, কথা ক'বলৈ সাহস নাই। ৰহি মই নাখাওঁ, মানুহে খায় নিজৰ বুলি খেলটো কথা কৈ আমি যিহেতু শুনো মানুহ, আমাৰ ৰহিৰ নহ'লে নহয় তাৰ মেইন দৰবটো হ'ল এইটো। এইটো মানে কি নিয়ে, পাত নিয়ে নে পিঠাৰ লগত এইটো বস্তুটো পুৰা বনাব লাগিব। পাতটো তাৰপৰা মানে লাও পানী বাকলি। বন্ধু বান্ধৱীসকল, এইবিলাক হৈছে কয়লা খনি, সেয়া কয়লা উলিয়াই আছে। তাতে আমি ফুপাই জোপাই ভিডিঅ' বনালোঁ, কাৰণ পাহাৰলৈ মই আনকালে উঠা নাই। দেখোঁতেই সকলোৱে বুজি পাইছে মই বহুত শকত পাহাৰ ওপৰলৈ উঠা অভ্যাস নাই, সেয়েহে ফুপাই জোপাই ভিডিঅ'টো বনাইছোঁ আপোনালোকৰ বাবে। বিকাশৰ ঘৰ ক'তনো আপোনালোকে জানিব বিচাৰিছিলে। এই পাহাৰখনত যে আমি এতিয়া বিকাশৰ ঘৰ কাষতে আছে এই পাহাৰখন, তাতে আমি বিভিন্ন ধৰণৰ কথা পাতিলোঁ। বিকাশে তাইক কিয় বিয়া পাতিম বুলি কৈছিলে কৈ আছোঁ, ক'ব বিচাৰিছোঁ। ই এটা ল'ৰা মানুহ, ইয়াৰ মাক আছে, বাপেক আছে আৰু এগৰাকী বায়েক আছে। বন্ধু বান্ধৱীসকল, ভাল পোৱাটো বহুত বেলেগ বস্তু, আপোনালোকে লক্ষ্য কৰিব। কিন্তু পৰকীয়া প্ৰেম কৰাটো বেলেগ বস্তু। সি সঁচা অন্তৰে জানমণিক ভাল পায়, মানে যেতিয়াই পৰা জানমণি ওলাইছিলে তেতিয়াই পৰা তাইক ভাল পায়, সেয়েহে এতিয়া সি সুবিধা পাইছে, সেয়েহে তাৰ মনৰ কথাটো প্ৰকাশ কৰি দিছে। বাকী কিছুমানে এইটোকে তিলটোকে তালটো কৰি আছে, তিলটোকে তালটো কৰি লাভ নাই। সি আগৰ পৰাই ভাল পায়,
সেয়েহে এতিয়া ক'বলৈ সুবিধা পাইছে, কৈ দিছে। তাত আৰু কিবা এটা মানে কোনোবাই বেয়া পাবলৈ ভাল পাবলৈ কিটো আছে? আৰু ভাল পৰাই কোনো অভিনেত্ৰী, অফিচাৰ বা কিবা কিবি একো নিবিচাৰে, প্ৰকৃততে ভাল পায়। সেয়েহে কৈ দিছে যে ভাল পাওঁ, আহে যদি বিয়া পাতিম। আৰু এটা কথা কওঁ, সি বহুত খাংখাচ মানুহ আৰু একদম মানে গাঁৱলীয়া মানুহ, ৰাইট? আৰু লগতে তাৰ ঘৰৰ অৱস্থা বেয়া বুলি কৈ থাকে, সঁচাকেই বেয়া। সেয়েহে কৈছোঁ যে ইমানখিনি দেখি শুনি জানমণি আহে নে নাহে তাইৰ ওপৰত ডিপেণ্ড কৰিব, কিন্তু সি যে তাইক ভাল পায় সেইটো সি প্ৰকাশ কৰি দিলে। আৰু মাকেও কৈছে আহিলেও আপত্তি নাই। সেয়েহে বাকীখিনিতো নাজানো, জানমণিৰ মনৰ কথানো কোনে জানে, হয় ন? আৰু তাৰ ঘৰ দুৱাৰ কেনেকুৱা দেখুৱালোঁ, কেনেকৈ কোনফালে যায় সেয়াও দেখুৱালোঁ। আপোনালোকে যিখিনি মানে প্ৰশ্ন কৰি আছিলে উত্তৰ নিশ্চয় পালে। আজি ভিডিঅ'টো চাই কেনে পালে জনাবলৈ নাপাহৰিব। আৰু এটা কথা শেষত কৈ থওঁ যে ভাল পোৱাটো বেয়া কথা নহয়, পৰকীয়া প্ৰেম কৰি এখন ঘৰ তিনিখন কৰাটোহে বেয়া কথা, হয়নে নহয় আপোনালোকে মোক জনাব। আজিলৈ আহিছোঁ, বাই বাই।